হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা খুচুসকলে ভালে আছে আৰু ময়ো ভালে আছোঁ আৰু আপোনালোকক ভগৱানে মংগল কৰক তাৰে কামনা কৰিছোঁ আৰু বহুদিনৰ পিছত আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আনিছোঁ মানে যে ঘৰতে মই এনেকৈ লোকেল মুৰ্গী পালন কৰি আছোঁ মুৰ্গীবিলাক খুব ষ্ট্ৰং হৈ আছে বৰ্তমান মুৰ্গীবিলাক পোন্ধৰ দিন হ'ল কিন্তু মুৰ্গীবিলাক খুবেই ষ্ট্ৰং মানে লাইটবিলাক ঠিকমতে দিব পাইছোঁ মানে আৰু দানা চাওক আপোনালোকে ৰাতি দানা আছিলে গোটেই খাই ভেক কৰি পেলাইছে দেখা পাইছে আপোনালোকে খুবেই ষ্ট্ৰং হৈ আছে মুৰ্গীবিলাক এয়া চাওক মানে বেমাৰ চেমাৰ একো সেনেকুৱা লগাই নাই মানে টাইম মতে মেডিচিনবিলাক দিছোঁ সাতদিনত যিটো ৰাণীখেত ভেকচিন সেইটো মাৰি দিলোঁ মানে মই আৰু সোতৰ দিনত ভেকচিন মাৰিবও আছে সেইটো আৰু দুদিনমান আছে তাৰপিছতে মই সত্তৰ নম্বৰ যিটো সোতৰ দিনৰ ভেকচিনটো মাৰি দিম আৰু আৰু এনেকৈ মই দানাবিলাক দি দিওঁ মানে খোলাকৈ দি দিওঁ কাৰণ সৰু হৈ আছে ন ডাঙৰ বাচনবিলাকত খাব নোৱাৰে এনেকৈ খোলাকৈ দি দিছোঁ দানাবিলাক এনেকৈ তাৰমানে তেওঁলোকে সৰু হৈ আছে তো ধুনীয়াকৈ মানে খটিয়া খাই থাকে আৰু আৰু দানা মই ব্যৱহাৰ কৰি আছো ষ্টেটাৰ দানা তাৰমানে দুই নম্বৰ দানাটো দি আছো মানে এক নম্বৰটো মানে হৈ গ'ল সাত কেজি খোৱালো তাৰপিছতে এতিয়া মই এক বেগ আনিছোঁ পঞ্চাছ কেজি ষ্টেটাৰ দানা আৰু এনেকৈ খোলাকে দি দিছোঁ মানে কিছুমান আকৌ সৰু সৰু হৈ আছে ন মানে এতিয়া তেওঁলোকে খুচৰি খুচৰি খাই আছে তেওঁলোকে আৰু লাইট মই এইটো ৰুমত প্ৰায় তিনিটা আপোনাৰ এনে এছো এইটো বাচনত মানে দুটা বাচন আছে এনেকুৱা এই বাচনত এটা দি দিওঁ তাৰপিছত আকৌ এনেকুৱা বাচন এই বাচনতো মানে দানাবিলাক দি দিওঁ এইটোত মানে আলাই আঠানেই নহয় আৰু ধ খুটিয়াই খুটিয়াই খাই থাকে খোলাত খোলা জেগাত খাই আৰু দানাবিলাক আৰু এইবিলাক বাচন মই ডেইলি বাচন মানে ডেইলি মানে মই সাফা কৰি দিও তাৰনে অলপমান বিজল বিজল হৈ থাকে সেইখিনি গোটেইখিনি সাফা কৰি দিও ধুনিয়াকে আৰু যে মানে আপোনালোকে যত্ন কৰিব হে মানে আপোনাৰ বেমাৰ আজাৰৰ পৰা বহুত দূৰত থাকে আৰু মুৰ্গী ব্লকত আৰু এতে বিজল বিজল লাগি থাকে আপোনালোকে পহিলে গম পাব এতে বিজল বিজলটো মানে নাইকিয়া কৰি দিও তাৰমানে এইবিলাক যদি থাকে আপোনালোকে দুই তিনিদিন যদি এনেকে থৈ দিয়ে মানে বেমাৰ হোৱাটো চান্স থাকে আৰু আমাৰ দমকলটো মানে আইৰন নায়েই বুলি ক'ব পাৰি সেইটো কাৰণে মই ডাইৰেক্টলি ফিল্টাৰ নকৰাকৈ মই এনেকৈ পানীবিলাক দি দিওঁ যদি আইৰণ থাকিলোহি তেতিয়া মই এনেকৈ ডাইৰেক্ট নিদিলোঁহি আৰু মই মুৰ্গীবিলাক ষ্ট্ৰং কৰাৰ কাৰণে মই এনেকৈ অ' আৰ এছ খুৱাই আছোঁ বতৰটো চাই পেলাই মানে এতিয়া গৰম দিন আহিলতো সেইটো কাৰণে মানে অ' আৰ এছ খুৱাই আছোঁ আৰু নিজে প্ৰমাণ পাইছোঁ যে ইমানে পলিব্লেক স্ট্রং হয়েছে মানে কয় না যায় মানে কৈ এস মই মানে স্ট্রং করছো পালিবিল আপোনালোকে কমেন্ট করব আপোনালোকে যদি পুহিছে পহিছে আগে কমেন্ট করবস ওআ আর এস পয়ালি কেনকা হয় আৰু পানি লৈ পেলাই ডাইরেক্ট এনেকে উল্টাই দিও ডাঙৰ নহয় এইটো ৰুমটো ইমান ডাঙৰ নহয় যিটো প্ৰথম যিটো আমি ইয়াতে এৰি দিওঁ মুৰ্গীবিলাক এইটো ৰুমত মোৰ এনে হিচাপ মতে কাৰ্টন বাঢ়িব লাগে কিন্তু কাৰ্টন পৰা নাই এইটো ৰুমত ডাইৰেক্ট মই সেনেকে চাফা কৰি আছো ডেইলি আৰু এতিয়া ভিতৰৰ কাম হৈ গ'ল এতিয়া বন্ধ কৰি দিওঁ ডাই লগ কৰি দিলো আৰু এতিয়া দেখাম আপোনালোকক মোৰ যোনটো আমি বিছ দিনৰ পিছত মানে উলিয়াই দিম তাৰ ৰুম সেইটো ৰুমটো ফাইনেলি বনাই আছো বহুত কাম বাকী আছে মেটলৰখিনিহে বনাই থৈ দিছো এইখিনি সেইবিলাক সপ্তাহে বাহৰ হয় মানে সহজতে হৈ যায় আৰু কামবিলাক বনাইহে আছো মানে হোৱা নাই ক্লিয়াৰলি অকলে আৰু হাজিৰা চাজিৰা দিয়া নাই মানে কম খৰচত কৰিম বুলি ভাবিছো যিহেতু মোৰ টকা নাই ওপৰত দিব আছে বা বিলাক আধা আধা হৈ আছে মানে কিন্তু টকা নোহোৱাৰ কাৰণে মই ট্ৰিপালে দিম হাজাৰ বাৰশ টকাত পাম চাগে ফাইনেলি দোকানখনলৈ আহি পালো আৰু চাওক আপোনালোকে মোৰ বস্তুবিলাক মানে সৰু সুৰাকৈ ৰাখিছো এইফিনে ফেন আছে এইফিনে ফেন আছে তাৰপিছত আৰু ভিতৰৰ ফালে আহক মানে মোৰ দোকানখন এনে অকণমান দেখাই দিওঁ এইয়া এয়াই মোৰ দোকানখন আপোনালোকে দেখা পাইছে এনে চিম্পুলকৈ আছে আৰু এই দোকানখন মানে আৰু ইপিনে দেখাই দিয়ক কি কি আছে চাই দিয়ক এয়া হেডফোন কিবা কিবি এনেকুৱা আছে আৰু তাৰপিছত ইফালে ইলেক্ট্ৰনিক বস্তুবিলাক আছে এইবিলাক চাওক আপোনালোকে এইবিলাকেই আছে আৰু কেমেৰাত যিকেইটা আপোনালোকে দেখি আছে এইবিলাক বস্তুৱেই আছে মানে আৰু এইবিলাক ৰিপেয়াৰিং কৰা কিবাকিবি এইবিলাক আছে গৰম দিনত এইবিলাক মেচিন চলাব লাগিব আৰু এইবিলাক আছে ইলেকট্ৰনিক বস্তু সেয়াই আৰু